নমস্কাৰ বন্ধুসকল, চৰ্টকৈ সুযোগিক পেট এছ'চিয়েশ্যন অসমলৈ ছুপাৰ কোৱালিটি কিছুমান পাপি এভেইলেবল আছে গুৱাহাটীত মোৰ চেলাৰ লগত। তো আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। চাউৰ হেভি বনৰ হেল্ডি ইম্পৰ্ট ব্লাড লাইনৰ পাপিজ এভেইলেবল আছে মোৰ চেলাৰ লগত গুৱাহাটীত, আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। হেলগোট কালাগোট চাওক, পাপিকেইটা বহুত বেছি ধুনীয়া, বহুত বেছি এক্টিভ, বহুত বেছি হেল্ডি আৰু মৰম লগা পাপি। 40 days মান হৈ আছে, বাট তথাপিও হেলগোট কালাগোট বহুত বেছি ডাঙৰ দীঘল হৈছে, বহুত বেছি হেভি হৈছে। চ' কাৰোবাক লগা থাকিলে এনেকুৱা ধুনীয়া হেল্থৰ কথা মৰম লগা চাউচৰ পাপি চেলাৰৰ লগত কথা পাতি আৰু বাকী ডিটেইল ল'ব পাৰে। ডেলিভাৰী অপশ্যনো গুৱাহাটীৰ লগতে অসম আৰু নৰ্থ ইষ্টত অতি সুন্দৰভাৱে হৈ যাব। প্ৰাইজৰ বিষয়ে যদি কওঁ, মোটামুটি 30,000 মান কৰি পাৰ পাপিৰ প্ৰাইজ আছে। চাওক, চাউচটো এটা দামী ব্ৰিড, চ' সেইকাৰণে প্ৰাইচটোতো আপুনি বিশ্বাস কৰক, এইটো প্ৰাইচ বহুত ৰিজনেবলে আছে। মাৰ্কেটত ধৰক 50-60 ওচৰে চাউচৰ পাপি বিক্ৰী হৈ আছে, নাইবা চেল আউট এডপশ্যনৰ কাৰণে দি আছে। চ' কাৰোবাৰ যদি লগা থাকে এনেকুৱা ধুনীয়া হেল্থৰ কথা মৰম লগা চাউচৰ পাপি চেলাৰৰ লগত কথা পাতি আৰু বাকী ডিটেইল আপুনি সুন্দৰকৈ ল'ব পাৰিব। বন্ধুসকল, মৰম লগা কেন কৰ্চৰ আকৌ পাপি এভেইলেবল আছে। এটা ধুনীয়া ব্ৰিড, হেল্ডি ব্ৰিড, মৰম লগা হেভি ব্ৰিড, হেল্ডি ব্ৰিড, আৰু কাৰোবাক যদি লগা থাকে কথা পাতি ডিটেইল ল'ব পাৰে। ডেলিভাৰী অপশ্যনো গুৱাহাটীৰ লগত অসম নৰ্থ ইষ্টত হৈ যাব। ব্ৰিডটো বহুত ভাল ব্ৰিড, এক্টিভ ব্ৰিড হয়, হেল্ডি ব্ৰিড, আৰু ধৰক চিকিউৰিটি গাৰ্ডিং পাৰ্পজৰ লগতে যদি ফেমিলিয়াৰ এটা ব্ৰিড লাগে, ফেমিলিৰ কাৰণে মৰম লগা হেল্ডি ব্ৰিড, তেতিয়াহ'লে কেন কৰ্চ আপুনি ল'ব পাৰে। ভাল গ্ৰথত আছে, হেল্থত আছে, চুপাৰ কোৱালিটি পাপি কেচি পেপাৰৰ লগত এভেইলেবল পাই যাব। চ' যাকে লগা নাথাকা কিয় চেলৰ লগত কথা পাতি আৰু বাকী ডিটেইল আপুনি লৈ লওক।